নমস্কাৰ বন্ধুসকল এই কথা কোনে কয় বাৰু এইখাৰ কথা কয় আমাৰ বিখ্যাত অসমৰ মক্কেলামী গুৰু আসামৰ ডেকা তেওঁ হৈছে এজন ৰোষ্টাৰ ইউটিউবাৰ দেই তেখেত আমাৰ বহুত ভাল হয় এজন একদম পাব্লিচিটি হিমা চেৰাই গৈছে তেখেতে অসমখনক মানে ইমানেই আগুৱাই নিছে ক'ব নোৱাৰো তেখেতে ৰোজ বনাই তেখেতৰ একদম মোটা ধন একদম কটকটীয়া হৈ গৈছে একদম তেখেতে মোৰ ওপৰতো ৰোজ এটা বনাইছে বাৰু যেটো ভিডিও বনাইছে হেতু মই ক্লাছৰ অফ পিৰিয়ডত নসা হেতু যেটো ভাইৰেল হল হেতু তেওলোকৰ নিচিনা এক যুৱচামে বিবেকযুক্ত যুৱচামে বাৰু ভাইৰেল কৰিলে আৰে ভালে কৰিলে বাৰু পাব্লিচিটি পালো হস্তিয়া সেলিব্ৰিটি বনিলো যেনে তই এতিয়া লোকক ৰোজ কৰি বনি আছ তই মোৰ তাত কৈছ ইজনী বাইদেউলে নাচনি দিয়াই দিলে যাবলৈ কৈছিলে আরে মই দিয়াই দিম সব পাক হৈ গৈছো তাপা মই পুৰস্কাৰ হিচাপে আনিছো তোৰ বাবে তই জানো নেকি কি আছে দাইল বেঙেনা কুমুৰা আরে তুমি বাইদেউ বুলি সম্বোধন কৰিছ আকৌ কৈছ এভু নাচত মোক চেন্ডেলে কুবাব আরে চেন্ডেলৰ খুব খাবলৈকে তো নাচ কৰিছ ন আৰু তই নিজে কি কচোন তইতো সলমান খান ৰংবি কাপুৰ কিয় হাত চোৱা তই হৈছো বাংলাদেশৰ হেৰি হিৰো আলম যে হিৰো আলম একে তোৰ চেহেৰা তাৰ চেহেৰা একদম মজা পাৰফেক্ট আগতে তোৰ মই ভিডিঅ' চাইছিলো লাইকো মাৰিছিলো সাবস্ক্ৰাইবো কৰিছিলো এতিয়াও কৰিম বেচেৰা ভিক্ষাৰী জাত সেইবোৰ কৰিয়ে খাই আছব কৰিম তই কিমান ধুনীয়া হয় ন একদম চশমা পিন্ধা একদম পাৱাৰ যোৱা জহনি মৰা পাৱাৰ যোৱা তোৰ আৰু তই কি গেলা ৰাস্তাৰ অপদাৰ্থ বস্তাৰ গেলা পিয়াজ ফুটাবিহীন কমলা ৰস নাইকিয়া আঙুৰ টুকুৰা পৰা বেঙেনা মিয়া বস্তিৰ আণ্ডাৰৱেৰ মইতো কি কৰিম গম পাইছনে তোকতো মই একো কৰিব নোৱাৰো তইতো মোৰ এই ভিডিঅ'টো দেখাৰ লগে লগে আকৌ ৰ'জ কৰিবি তই কৰিলে ময়ো তোক কৰিম আৰু একো ডাঙৰ কথা হোৱা নাই তই ৰ'জ নকৰোঁ কাৰণ মোৰ ৰ'জ কৰিব পৰা সাহস নাই কিন্তু তোৰলে বাৰু এটা কবিতা লিখিছো তই শুনিবি তোৰ বাবে তোৰ দৰে বাৰু মুখস্থ মাতি যাব নোৱাৰো যে কাৰণ মই চাই কাম বাও তই শুনিবি দেই তই হলি হস্তিয়া অসমৰ ডেকা গুৰিয়াই ককাল কৰিম তোৰ বেকা মাথাৰ তোৰ এয়াৰটেলৰ টাৱাৰ চশমা এতিয়াই পিন্ধিলি চকুৰ বল তোৰ পাৱাৰ চেহেৰা পাতিয়ে গোটেইটো হিৰো আলম খৰখজুতিৰ বাবে লগালি মানুহৰ দ্বাৰা তৈয়াৰী গুৰ মলম যাকে তাকে কৰি থাক ৰোজ হৈ পৰিছ ওৱান্টেড মোজ মানুহক কিয় যিমান পাৰ গালি মূৰতে দিম তোৰ কেতিয়াবা উতল পানী ঢালি জহনি মৰা খাই পাত ফলা তোৰ গলা পায়খানাৰ নলা ঘৰ হেনো তোৰ জোহাত মুখেৰে ওলাব তোৰ বাবে কেটেহা মাত তেজ খোৱা বাঘে খোৱা জহনি মৰ আমিহে কম ভাগ চালা মকেল ইয়াৰ পৰা গম পাইছা নে তুই কাটি হাতত দিবি কপি জোৰা লগাই দিয়া সেনেকে চৰিয়াই গাত ভাঙি পকাম তোৰ হাৰামি ঐ থু কথা থু